ফ্ৰেণ্ডছ আপোনালোকে নিশ্চয় বহুতো ধৰণে চিকেন কাৰী ট্ৰাই কৰি পাইছে কিন্তু চিকেন বুলি কোৱাৰ লগে লগে আমাৰ মনত এটা কথাই আহে যে বহুতখিনি পিয়াজ লাগিব বহুতখিনি তেল লাগিব লগতে মছলাৰ গুৰি লাগিব তেতিয়াহে এখন ভাল চিকেন কাৰী হৈ উঠিব নহয় জানো কিন্তু আজি মই এটা চিকেন কাৰী আপোনালোকৰ ওচৰলৈ লৈ আহিছো য'ত মই একেবাৰে তেল পিয়াজ আৰু মছলাৰ গুৰি ব্যৱহাৰ কৰা নাই কিন্তু আমাৰ মনত পুহি ৰখা এই চিকেন কাৰীখনতকৈ বহুতে টেষ্টি হয় বহুত বেলেগ ধৰণৰ এটা টেষ্ট আহে আৰু বহুত হেলদিও হয় এবাৰ আপুনি এই ৰেচিপিটো ট্ৰাই কৰি চাব আৰু মোৰ বিশ্বাস বহুতে ভাল পাব ইয়াক আপুনি লেমন পেপাৰ চিকেন বুলিও ক'ব পাৰে তেন্তে আহক চাও ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব ইয়াৰ বাবে মই 300 গ্ৰাম চিকেন লৈ লৈছো দৈ আধা কাপ ল'ব জালুকৰ গুৰি 2 চামুচ আৰু নিমখ সোৱাদ অনুসৰি ল'ব নেমুৰ ৰস সৰু চামুচেৰে 3 পৰা 4 চামুচ কৰ্ন ফ্লোৰ লৈ লৈছো 3 চামুচ সৰু চামুচেৰে আপুনি ইয়াতে ময়দা বা বেসনো দিব পাৰে গোটা গৰম মছলা য'ত দালচিনি ইলাইচি লং গুটেখিনি থাকে অকনমান লৈ লৈছো সৰু চামুচেৰে 3 চামুচ বাটাৰ লৈ ল'ব ইয়াৰে পিছতে আদা নহৰুৰ পেষ্ট সৰু চামুচেৰে 2 চামুচ ল'ব আৰু এমুঠি ধনিয়া মিহি মিহিকৈ কাটি ল'ব একেলগতে দুখিলা তেজপাত লৈ ল'ব প্ৰথমতে মই চিকেনখিনি মেৰিনেট কৰি ল'ম তাৰ বাবে মই চিকেনখিনিত গুটে দৈখিনি দি দিছো ইয়াৰে পিছতে আদা নহৰু গুটেখিনি দি দিছো জালুকৰ গুৰি দি দিছো 1 চামুচ গুটেখিনি নিমখ দিব আৰু ধনিয়াখিনি দি দিব আৰু ইয়াতে সৰু চামুচেৰে 2 চামুচ নেমু চেপি দিব এতিয়া হাতেৰে গুটেখিনি ভালদৰে মিক্স কৰি ল'ব 1 পৰা 2 মিনিট সময় চামুচেৰে মিক্স নকৰিব চামুচেৰে মিক্স কৰিলে ভালদৰে মিক্স নহয় গতিকে আপুনি হাতেৰে কৰি ল'ব ধুনীয়াকৈ মিক্স হৈ গৈছে এতিয়া ঢাকনি দি 25 পৰা 30 মিনিট সময় এনেকুৱাকৈ ৰাখি দিব 30 মিনিট সময় চিকেনখিনি মেৰিনেট হৈ গ'ল এতিয়া মই কেৰাহী এটা গেছৰ ওপৰত দি দিছো আৰু গৰম হোৱাৰ পিছতে গেছৰ ফ্লেমটো লো ৰাখি সৰু চামুচেৰে 2 চামুচ বাটাৰ দি দিছো যদি আপুনি বইল চিকেন খাব বিচাৰে বাটাৰ নিদিয়াকৈও মছলা দিব পাৰে গোটা গৰম মছলা আৰু তেজপাতখিনি কেই সেকেন্ড মানৰ কাৰণে ফ্ৰাই কৰি ল'ব ইয়াৰ পিছতে সাৱধানে গেছৰ ফ্লেমটো লো ৰাখি চিকেনখিনি ভালদৰে এপিচ এপিচকৈ দি ল'ব বাকি ৰৈ যোৱা মছলাখিনি ওপৰত দি দিব এতিয়া 1 মিনিট মান সময় হাই ফ্লেমত ৰাখিব তাৰ পিছত গেছৰ ফ্লেমটো একেবাৰে লো ফ্লেমত 15 মিনিটৰ কাৰণে ৰাখি দিব মাজতে এবাৰ চেক কৰি ল'ব 15 মিনিট পিছত মই ঢাকনিখন গুচাই লৈছো এতিয়া সাৱধানে এপিচ এপিচকৈ গুটেই চিকেনখিনি উলুটাই দিব যাতে আনটো সাইডো ভালদৰে সিজি উঠে আৰু পুনৰ ঢাকনি দি এইখিনি 10 পৰা 15 মিনিট সময় একেবাৰে লো ফ্লেমতে ৰাখি দিব 10-15 মিনিট মান পিছত ঢাকনিখন গুচাই ল'ব মই মাজতে এবাৰ চেক কৰি লৈছিলো অকনমান পানী ৰৈ গৈছে কিন্তু চিকেনখিনি প্ৰায় ভালদৰে সিজি উঠিছে এতিয়া এবাৰ লৰাই গেছৰ ফ্লেমটো হাই কৰি দিব যাতে ইয়াতে ৰৈ যোৱা পানীখিনি অলপো নাথাকে গুটেই পানীখিনি নোহোৱা হৈ যাবৰ বাবে গেছৰ ফ্লেমটো হাই কৰি অকনমান লৰাই দিব এতিয়া মই ইয়াতে বাকি ৰৈ যোৱা জালুকৰ গুৰি 1 চামুচ দি দিছো আৰু একেলগতে নেমুৰ ৰস 2 চামুচ দি দিছো গুটেখিনি ভালদৰে এবাৰ মিক্স কৰি ল'ব গুটেখিনি মিক্স হৈ যোৱাৰ পিছত পানীখিনি একেবাৰে নোহোৱা হৈ যায় তাৰ পিছত গেছৰ ফ্লেমটো একেবাৰে লো কৰি দিব এতিয়া মই যিখিনি কৰ্ন ফ্লোৰ লৈ লৈছিলো সেইখিনি 1.5 কাপ মান পানী এড কৰি দিছো আৰু ভালদৰে মিক্স কৰি লৈছো যদি আপুনি অকনমান বেছি গ্ৰেভি টাইপৰ বিচাৰে পানীটো অকনমান বেছিকৈ ল'ব পাৰে এতিয়া মই এইখিনি গুটেখিনি চিকেনখিনি দি দিছো আৰু পুনৰ এইখিনি ভালদৰে এবাৰ মিক্স কৰি লম এতিয়া ইয়াতে আপুনি অকনমান বাটাৰ এড কৰি দিব যদি বিচাৰে মই সৰু চামুচেৰে 2 চামুচ বাটাৰ দি দিছো আৰু গেছৰ ফ্লেমটো একেবাৰে লো ৰাখি ঢাকনি দি 2 মিনিটৰ কাৰণে ৰাখি দিব বহুতে সিম্পল আৰু একেবাৰে কম বস্তুৰে বনোৱা চিকেন তৈয়াৰ হৈ গ'ল
এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু এইখিনি আপুনি গৰমে গৰমে ৰুটিৰ লগত বা ভাতৰ লগতো পৰিৱেশন কৰিব পাৰে। বহুতে টেষ্টি হয় এই ৰেচিপিটো, এবাৰ আপুনি ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব। ভিডিঅ'টো চাই যদি ভাল পালে এটা লাইক নিশ্চয় কৰিব, লগতে শ্বেয়াৰ কৰিব, যিমানে পাৰি সিমান শ্বেয়াৰ কৰিব। এতিয়ালৈকে আহিছোঁ, ধন্যবাদ।